Hello students, aji ami last topic enzyme to continue korim. Aji ami enzyme properties, activities aro inhibition pohim. So first of all ami properties of pora start korim. So first hoche tumar enzymes are complex macromolecules with high molecular weight. Tumar enzymes kini ki hoy tumar complex macromolecules hoy aihore ki hoy molecular weight to bahut beshi hoy. Eta complex macromolecule boli kyo koa hoy kyuki enzyme tumar ki hoy protein or pora form hoy. Then the next one is that they catalyze biochemical reaction in the cell. Enzyme ki kore tumalke jana enzyme ki kore catalysis kore catalyze kore ki catalyze korbo tumar biochemical reaction catalyze korbo kok korbo tumar cell or bitor korbo so enzyme catalysis kene kore enzyme kitiaba ki kore tumar large molecule eta ase large molecule to ki kore koru koru small molecule le change kori diye bhangi diye aur kitiaba koru koru molecule ta sei hota ki kore eklok logai pla large molecule le change kori diye. Then number 3 বলি কি কইছে তোমার এনজাইমস ডু নট স্টার্ট আ রিঅ্যাকশন এনজাইমে কি করে তোমার রিঅ্যাকশন এটা স্টার্ট কিতিয়াও করিব নোয়ারে এনজাইমে কি করে অনলি তোমার রিঅ্যাকশন রেট টু বহাই দিয়ে তোমার রিঅ্যাকশনৰ স্পীড টু বহাই দিয়ে দেন নাম্বার 4 তোমার আছে এনজাইম এফেক্ট দা রেট অফ বায়োকেমিক্যাল রিঅ্যাকশন এনজাইমে কি করে তোমার বায়োকেমিক্যাল রিঅ্যাকশন টু এফেক্ট করে কিতিয়াও তোমার রিঅ্যাকশনৰ ডাইরেকশন টু নি দিয়ে এনজাইমে কি করব তোমার সাবস্ট্রেটর লগত লগ লাগিব প্রোডাক্ট ফর্ম করিব প্রোডাক্ট ফর্ম করার পিছত প্রোডাক্ট কি হব এটা এনজাইমে না জানে এনজাইমের রেসপন্সিবিলিটি ন হয় দেন তোমার নেক্সট নাম্বার 5 কি বলি কইছে মোস্ট অফ দ্য এনজাইম হ্যাভ এ হাই টার্নওভার নাম্বার তোমার ম্যাক্সিমাম এনজাইমের কি হয় তোমার টার্নওভার নাম্বারটো বহুত বেশি থাকে টার্নওভার নাম্বার মানে কি হয় যেতিয়া তোমার এনজাইমে কি করে সাবস্ট্রেটর লগত লগ লাগি কোট লগ লাগিব এটা অ্যাক্টিভ সাইটত আর তেতিয়া কি করে কি প্রোডিউস করে প্রোডাক্ট ফর্ম করে তার মানে কি হল তুমি যদি এক মিনিটত কাউন্ট করা কি এটা এনজাইমে কিমানটা প্রোডাক্ট ফর্ম কৰিছে এটা নির্দিষ্ট অ্যাক্টিভ সাইটত সেইটো তুমি কি কবা টার্ন ওভার নাম্বার কবা তো হাই টার্ন ওভার নাম্বার অফ এনজাইম ইনক্রিজ দ্য এফিসিয়েন্সি অফ এন রিয়াকশন তো যিমান বেশি তোমার টার্ন ওভার নাম্বার হব এনজাইমৰ তোমার এফিসিয়েন্সি রিয়াকশনৰ এফিসিয়েন্সি ইমান বেছি হ'ব রিয়াকশন এফিসিয়েন্সি ইমান বেছি হোৱা মানে কি বুজায় তোমাৰ হেতু রিয়াকশনত তোমাৰ বহুত কম সময়ত বহুত কম এনার্জিত বহুত স্পীডত গৈ আছে রিয়াকশনটো তে নাম্বাৰ 6 তোমাৰ কি কৈছে এনজাইমছ আৰ স্পেসিফিক ইন একচন তোমাৰ এনজাইমছ কি হয় স্পেসিফিক হয় তোমাৰ এটা এনজাইমৰ কাৰণে নিৰ্দিষ্ট এটা ফাংচন থাকে এটা এনজাইমে বেলেগ এটা ফাংচন কৰিব নোৱাৰে আন এটা এনজাইমৰ ফাংচন এটা বেলেগ এটা এনজাইমে কেতিয়াও কৰিব নোৱাৰে Next, number 7 ki kosa enzymatic activity decreases with the increase in temperature. All enzyme shows maximum activity at an optimum of 30 to 40 degrees Celsius. Tumar ki kosa enzyme activity jeta tumi temperature to bohai diba enzyme activity tumar ki hobo komi jabo. Kyo komi jabo? Kyuki jeta tumi high temperature tumar ki hoy enzyme kini denature hua start ho jay. Kyo denature hua start ho jay? Kyuki enzyme tumar copra producer protein or producer. So jeta tumi 60 degree lo goi paba tetalo ki hobo tumar enzyme কিনি ডিনেচার হয়ে যাব মানে 60 ডিগ্রি তোমার প্রোটিন ডিনেচার স্টার্ট হয়ে যায় আর কিতিয়াবা শেষ হয়ে যায় সো তোমার ম্যাক্সিমাম অ্যাক্টিভিটি যত তোমার এনজাইম খিনি বহুত ভালকে কাম করিব পারে হেতু টেম্পারেচার তোমার কি হয় 30 টু 40 ডিগ্রি সেলসিয়াসত তোমার এনজাইম খিনি বহুত ধুনিয়াকে কাম করিব পারে দেন তোমার ম্যাক্সিমাম পিএইচ কিমান হয় যত এনজাইমে বহুত ধুনিয়াকে কাম করিব পারে এটা তোমার 6 টু 8 লগে থাকে তারপর তোমার কি কৈছে দ্য ভেলোসিটি অফ এন এনজাইম ইনক্রিজেস উইথ দ্য ইনক্রিজ ইন সাবস্ট্রেট কনসেন্ট্রেশন এন্ড দেন আলটিমেটলি রিচ ম্যাক্সিমাম ভেলোসিটি তো ইয়াতে কি কৈছে যেতিয়া তোমার এনজাইমৰ ওচৰত সাবস্ট্রেট কনসেন্ট্রেশনটো বহুত বেছি থাকিব তেতিয়া কি হ'ব এনজাইমৰ স্পীডটো বহুত বেছি বাঢ়ি যায় আৰু হেতু কি হয় যদি বহুত ওচৰত বহুত কেটা সাবস্ট্রেট থাকে তোমাৰ ম্যাক্সিমাম ভেলোসিটি মানে এনজাইমে যিমানখিনি স্পীডটো ল'ব পাৰে ইমান বেছি স্পীড কম সময়তে ল'ব পাৰে দেন নেক্সট আমি কি পঢ়িম enzyme substrate binding site so enzyme or bitor bibhinna dhoroner binding site thake eta tumar thakbe active site tumaloke janae tate ki hoy tumar active site or he ahi plus substrate to log lagibo jodi active site na thake eta enzyme tete ale substrate to log lagibo nuare so enzyme or jun kinis active site thake tate ahi plus substrate to log lage tar pisot tumar active site or logot ki thake logote catalytic site thake active site or logot tumar ki thake catalytic site thake ei catalytic site e ki korbo tumar ক্যাটালাইটিক সাইডে তোমার যোনটো সাবস্ট্রেট তোমার লগ লাগিছে আহি পেলে সেইটো কি করব তোমার ক্যাটালাইসিস করব সো ক্যাটালাইসিস
catalytic কি কৰিব তোমাৰ catalytic site তোমাৰ catalysis কৰিব আৰু এটা তোমাৰ site থাকে এটো এটো ইয়াতে দেখিছা allosteric site থাকে allosteric site তোমাৰ কি হয় তোমালোকক মই লাষ্ট ভিডিঅট কৈছিলো কিছুমান activator থাকে কিছুমান inhibitor থাকে activator তোমাৰ কি কৰে তোমাৰ যিকোনো reaction টো বহুত হুনকালে কাম কৰিবলৈ আৰু activate কৰি দিয়ে inhibitor কি কৰে তোমাৰ reaction টো কি কৰিব তোমাৰ Rokhai diye reaction to kuribole badha diye. Kene ke badha diye yoti? Tumai ki kore causes a conformation change that affect the enzyme activity. Yeto jitiya tumar yate ahibla eta inhibitor log lagibo. Ute enzyme or structure to change hui diye. Change kora logo logo tumai ki hoa substrate to ahibla yate log lagibo nware. So hetu ho tumar allosteric site or function. Tapso tumar ki thakil? Tumar jitiya pe enzyme to kam kuribole ki lage? Cofactor এটা লাগে মানে কিছুমান additional chemicals লাগে enzyme to কাম কৰিবলৈ so হে additional chemical আমি কি বুলি কওঁ cofactor বুলি কোৱা হয় so cofactor তোমাৰ organic হ'ব পাৰে or inorganic হ'ব পাৰে organic হ'লে তোমাৰ vitamin sugar তোমাৰ আহি পলাই কেতিয়াবা তোমাৰ enzyme লগত লগ লাগে inorganic হ'লে তোমাৰ কি হ'ব metal ions বোৰ আহি পলাই ইয়াতে লগ লাগিব লগ লগা পিছত তোমাৰ enzyme to help কৰিব reaction কি কৰিবলৈ Then your cofactor may bind loosely or tightly. Kitiya tumar ki hoy? Ebo cofactors pur kitiya ki hoy? Tumar enzyme logot loosely bind hoy. Loosely log lage. Hazard bhangibo para jay. Kitiya tightly bound ho jay. Mane hazard bhangibo nwara. So jitiya tumar enzyme logot tumar cofactor to tightly bind hoy thakibo. Hetu ami ki bolikom? Prosthetic group bolikom. So normally tumar prosthetic groups pur kitiya protein na hoy. Protein na hoy or peptide na hoy. Or amino acids no hoy so mar ekini organic or inorganic kisuman compound hobo pare etu normally tumar ki hoy jikono protein prosthetic group e ki kore jikono protein material ok help kore tar next reaction to koribole then next ami ki jam how enzyme works so enzyme amar keneke work kore so enzyme tumar keneke work koribo enzyme work kora khane tumar ki lagibo eta enzyme lagibo aru substrate lagibo yate tumalake dekhisa দুটা সাবস্ট্রেট আছে সো আগতে আমি যিমান কি এক্সাম্পল লিখিলো তাতে সিঙ্গেল সিঙ্গেল সাবস্ট্রেট আছে এটা এটা সাবস্ট্রেট আছে কিন্তু কেতিয়াবা দুটা তিনটা তেনে বিভিন্ন ধৰণৰ নাম্বাৰছ অফ সাবস্ট্রেটৰ প্ৰয়োজন হ'ব পাৰে এটা ৰিয়েকচনৰ কাৰণে সো কেতিয়াবা আমাৰ দুটা সাবস্ট্রেটৰ প্ৰয়োজন হ'ব পাৰে সো ইয়াতে আমি এনজাইম দেখিছো এনজাইমত তোমাৰ কি আছে একটিভ সাইট আছে একটিভ সাইটত কি হ'ব তোমাৰ সাবস্ট্রেটছ কি আইপ্ৰা লগ লাগিব তো নৰমালি আমাৰ এনজাইম একটিভিটি 4 Steps of bhuwa se first to tumar ki kyuse the enzyme and the substrate are in the same area. Ye tumar dekhisa enzyme aru substrate kyuse eta area te ase. Tarpisot ki kyuse the enzyme grabs onto the substrate at a special area called the active site. So next ki tumalake dekhisa enzyme ki korise tumar substrate logot log lagi gese. Log logo apisot iyare ki form korise tumar enzyme substrate complex form korise. So jete enzyme আৰু সাবস্ট্রেট একেলগে এটা এৰিয়াত আহিব তেতিয়া ইহতে কি কৰিব তোমাৰ এনজাইম সাবস্ট্রেট কমপ্লেক্স ফৰ্ম কৰিব ইহতে লগ লাগি পলাই একটিভ সাইটত লগ লাগি পলাই এনজাইম সাবস্ট্রেট কমপ্লেক্স ফৰ্ম কৰিব এনজাইম সাবস্ট্রেট কমপ্লেক্স ফৰ্ম কৰাৰ পিছত থার্ড স্টেপ কি হৈছে আ প্ৰসেছ কল ক্যাটালাইসিস হ্যাপেন্স তাৰপিছত তোমাৰ কি ষ্টার্ট হ'ব ক্যাটালাইটিক যিমানখিনি একটিভিটিজ আছে এখিনি ষ্টার্ট হ'ব তো এনজাইমে কি কৰিব নিজৰ কামখিনি ষ্টার্ট কৰিব তাৰ কাম কি হয় ক্যাটালাইসিস কৰা আগতে আমি পঢ়িছো এনজাইমস আৰ Biocatalyst. So here ki korbo catalysis ki start korbo jete enzyme catalysis korbo tite ki hobo yete tumalake dekhisa duta substrate ase duta substrate duta molecules agote duta molecules horu duta molecules log lagi pla eta dangor product form kore kiteba or large molecule produce kore so yete same enzyme ki korbo tumar he duta small substrate ok log lagai pla eta dangor product form korbo tar bisoy tumar ki hobo enzyme product complex form koribo tar pisot tumar ki form koribo enzyme product complex yete tumar substrate or site ki ahi jabo product ahi jabo so ki form koribo enzyme product complex form koribo then jeta tumar totally product to form ho jabo catalysis reaction to stop ho jabo rokhi jabo tar pisot tumar enzyme ki koribo product to dissolve pora atrai dibo product enzyme ki koribo product to release koi dibo enzyme jeta product to release koi dibo tete enzyme ki hobo nijor original shape ot ahi jabo agote jontu shape ot asile original tena dhara shape ot ahi jabo aru next substrate or logot ready hoi jabo next substrate logot reaction koribo karone then ami enzyme activity pohilu enzyme kene ke function korile pohilu eti ami ki pohim ki enzyme or substrate or interaction or karone
কিছুমান সাইন্টিষ্টৰ বিভিন্ন ধৰণৰ মডেল কিছুমান দিছিলে, মানে তেওঁলোকে কিছুমান এক্সপেৰিমেণ্ট কৰিছিলে কি সেইটো কেনেকে কাম কৰে, এনজাইমছ এনজাইম আৰু সাবষ্ট্ৰেট কেনেকে লগ লাগে সেইটো তেওঁলোকে আমাক ডিস্ক্রাইব কৰিছিলে। তো সবতকৈ ফেমাস মডেল হৈছে তোমাৰ লক এণ্ড কি মডেল। লক এণ্ড কি মডেলটো তোমাক কোনে দিছিলে, ইমেইল ফিছাৰ দিছিলে ইন 1894। এইটো তোমাৰ প্ৰথম ফাৰ্ষ্ট মডেল আছিলে, কোনে দিছিলে তোমাৰ ইমেইল ফিছাৰ দিছিলে ইন 1894ত দিছিলে। দেন নেক্সট তোমাৰ কি আছিলে, ইনডিউচ ফিট মডেল। ইনডিউচ ফিট মডেলটো কি আছিলে তোমাৰ, লক এণ্ড কি মডেলটো ইনডিউচ ফিট মডেলটোলৈ মডিফাই কৰা হ'ল। কোনে মডিফাই, ডেনিয়েল কোচলেনে কি কৰিলে 1958ত তোমাৰ লক এণ্ড কি মডেলটো মডিফাই কৰি দিলে, লক এণ্ড কি মডেলটো মডিফাই কৰি দিলে, মডিফাই কৰি পেলাই কি বনালে, নতুন এটা মডেল বনালে, ইনডিউচ ফিট মডেল বনালে। সো আমি চাওঁ ইন লক এণ্ড কি মডেল কি হয়, দ্য এনজাইম এণ্ড দ্য সাবষ্ট্ৰেট হেভ দ্য থ্ৰী ডাইমেনশ্যনেল শেপছ দেট ফিট ইচ আদাৰ। লক এণ্ড কি মডেলত তোমাৰ কি হ'ব, এনজাইম আৰু সাবষ্ট্ৰেটে কি কৰিব, এনেকুৱা এটা শ্বেপ থাকে দুটাৰ, দুটাৰে থ্ৰী ডাইমেনশ্যনেল শ্বেপ থাকে আৰু ইহঁতি এনেকুৱা এটা শ্বেপ লৈ থাকে কি ইহঁত দুটাই এনজাইম আৰু সাবষ্ট্ৰেট নিজৰ মাজতে ফিট হৈ যাব পাৰে, ইহঁতে ফিট ফিটকে একলগ লাগি যাব পাৰে। দেন ইনডিউচ ফিট মডেলত তোমাৰ কি হয়, এনজাইম মলিকুলছ কেন চেঞ্জ দেয়াৰ শ্বেপ ডিপেণ্ডিং অন দ্য ইন্টাৰেকশ্যন উইথ দি সাবষ্ট্ৰেট। এনজাইমে কি কৰে, কেনেকুৱা ধৰণৰ সাবষ্ট্ৰেটৰ লগত লগ লাগিব তেনেকুৱা ধৰণৰ নিজৰ শ্বেপটো চেঞ্জ কৰি ল'ব পাৰে। ইন দিছ মডেল দ্য এনজাইম এণ্ড চামটাইমছ দ্য সাবষ্ট্ৰেট চেঞ্জ দ্য শ্বেপ এজ দে ইণ্টাৰেক্ট আনটিল দ্য এক্টিভ চাইট ইজ ফুলি বাউণ্ড। তো ইনডিউচ ফিট মডেলে কোচলেণ্ডে কি কৈছিলে, কোচলেণ্ডে কৈছিলে কি কেতিয়াবা এনজাইমে নিজৰ শ্বেপটো চেঞ্জ কৰি দিয়ে, কেতিয়াবা তোমাৰ সাবষ্ট্ৰেটৰ নিজৰ শ্বেপটো চেঞ্জ কৰি দিয়ে, কাৰ লগত ইণ্টাৰেক্ট কৰিবৰ কাৰণে, এনজাইমৰ লগত ইণ্টাৰেক্ট কৰিবৰ কাৰণে। চ' ইয়াতে ইয়াতে তোমালোকে দেখিছাই যেনেকে তলাৰ কাৰণে নিৰ্দিষ্ট এটা চাবি থাকে, চাবিটো ধুনীয়াকে তলাত সোমাই যায়, তেনেধৰণে ইয়াতে কি হয় তোমাৰ এনজাইমটো সাবষ্ট্ৰেটৰ লগত লগ লাগিব পাৰে। এক্টিভ চাইডটো চেম টু চেম যেনেকুৱা তোমাৰ সাবষ্ট্ৰেটৰ শ্বেপ থাকে, এক্টিভ চাইডৰ শ্বেপটো চেম তেনেকুৱা থাকে, যেনে এইটো ইজিলি সাবষ্ট্ৰেটটো তোমাৰ ইজিলি এনজাইমত ফিট হৈ যাব পাৰে। দেন তোমাৰ ইনডিউচ ফিট মডেলত কি দেখিছা, তোমালোকে দেখিছা এইটো এটা তোমাৰ এনজাইম হয়, এইটো সাবষ্ট্ৰেট হয়, এনজাইম এনজাইমৰ শ্বেপটো তোমাৰ সাবষ্ট্ৰেটৰ শ্বেপৰ লগত মিলা নাই, বাট যেতিয়া এইটো ইণ্টাৰেকশ্যন ষ্টাৰ্ট কৰিব, ওচৰলৈ আহিব, তেতিয়া কি কৰিব, এনজাইমে কি কৰিব, নিজে নিজে তোমাৰ নিজৰ শ্বেপটো তোমাৰ সাবষ্ট্ৰেটৰ শ্বেপৰ লগত মিলাই ল'ব আৰু এইটো তোমাৰ ইণ্টাৰেকশ্যন হ'ব দিব, মানে ইহঁতে এনজাইম সাবষ্ট্ৰেট কমপ্লেক্স ফৰ্ম কৰিব। এনজাইমে নিজৰ শ্বেপটো চেঞ্জ কৰি ল'ব একৰ্ডিং টু তোমাৰ সাবষ্ট্ৰেট আৰু এনজাইম সাবষ্ট্ৰেট কমপ্লেক্স ফৰ্ম কৰিব। তাৰপিছত এনজাইমে কি কৰিব, কেটালাইচিছ ষ্টাৰ্ট কৰিব। কেটালাইচিছ ষ্টাৰ্ট কৰাৰ পিছত এনজাইমে কি কৰিব, সাবষ্ট্ৰেটটো তোমাৰ কিহলে চেঞ্জ কৰি দিব, প্ৰডাক্টলৈ চেঞ্জ কৰি দিব। এতিয়া ইয়াতে তোমালোকে দেখিছা এটা ডাঙৰ তোমাৰ সাবষ্ট্ৰেট আছে, সাবষ্ট্ৰেটটো ইয়াতে প্ৰডাক্টলৈ চেঞ্জ কৰিছে, প্ৰডাক্টটো কি হ'ল তোমাৰ সৰু সৰু দুটা প্ৰডাক্টলৈ চেঞ্জ হৈছে। আৰু যেতিয়া তোমাৰ প্ৰডাক্টটো কমপ্লিটলি চেঞ্জ হৈ যাব আৰু তোমাৰ কেটালাইচিছ ৰিয়েকশ্যনটো ষ্টপ হৈ যাব, তেতিয়া কি কৰিব, এনজাইমে তোমাৰ কি কৰিব, প্ৰডাক্টটো নিজৰ পৰা ৰিলিজ কৰি দিব। তোমাৰ এইটো হৈছে তোমাৰ ইনডিউচ ফিট মডেল। নেক্সট আমি ইনহিবিশ্যন চাম। ইনহিবিশ্যন মানে তোমাৰ কি হয়, কিবা এটা কামত তোমাৰ বাধা দিয়া। চ' তেনেধৰণে এনজাইম এক্টিভিটিটো কিছুমান বস্তুৱে বাধা দি থাকে, এই বাধা দিয়া বস্তুবোৰ আমি কি বুলি কওঁ, ইনহিবিটৰ বুলি কওঁ। চ' তোমাৰ নৰ্মেলি ইনহিবিশ্যনটো তোমাৰ টু টাইপছ থাকে, এটা ৰিভাৰ্চিবল ইনহিবিশ্যন, এটা ইৰিভাৰ্চিবল ইনহিবিশ্যন। ৰিভাৰ্চিবল ইনহিবিশ্যনত কি হয়, অকণমান সময়ৰ কাৰণে তোমাৰ ইনহিবিশ্যন হয়, এটা ইনহিবিটৰ আহি পেলাই লগ লাগিব, লগ লাগি পেলাই অকণমান সময় থাকিব, থকাৰ পিছত তোমাৰ অকণমান সময় কেতিয়াবা তোমাৰ কি কৰে, তোমাৰ ৰিয়েকশ্যনটো শ্ল' কৰি দিয়ে, অৰ কেতিয়াবা তোমাৰ ৰিয়েকশ্যনটো অকণমান সময়ৰ কাৰণে ষ্টপ কৰি দিয়ে। তাৰপিছত যেতিয়া ইনহিবিটৰটো তোমাৰ এনজাইমৰ পৰা আঁতৰি যায়, আকৌ তোমাৰ নৰ্মেল ৰিয়েকশ্যন, নৰ্মেল প্ৰচেছটো চলি থাকে। চ' ৰিভাৰ্চিবল ইনহিবিশ্যনত তোমাৰ কি, প্ৰথম হয় তোমাৰ কম্পিটিটিভ ইনহিবিটৰ। কম্পিটিটিভ ইনহিবিটৰৰ কি হয়, কি হয় তোমাৰ, আ মলিকিউল ব্লক দ্য এক্টিভ চাইট চ' দেট দ্য সাবষ্ট্ৰেট হেজ টু কম্পিট উইথ দ্য ইনহিবিটৰ টু এটাচ টু দি এনজাইম। এটা মলিকিউল আহিব, এটা মলিকিউল মানে তোমাৰ এটা ইনহিবিটৰ আহিব, ইনহিবিটৰ আহি পেলাই কি কৰিব, তোমাৰ এক্টিভ চাইটত সোমাই যায়। তেতিয়া কি হয়, তোমাৰ সাবষ্ট্ৰেটটো এক্টিভ চাইট, সাবষ্ট্ৰেটৰ কাৰণে এক্টিভ চাইটটো নাথাকে। তাৰপিছত কি হয়, যেতিয়ালৈকে তোমাৰ সাবষ্ট্ৰেটটো এনজাইমৰ লগত লগ নালাগিব, এনজাইমে একো ফাংচন কৰিব নোৱাৰে। চ' যেতিয়ালৈকে তোমাৰ ইনহিবিটৰটো এনজাইমৰ লগত লগ লাগি থাকে, তেতিয়াহ'লে তেতিয়ালৈকে একো ফাংচন নহয়, একো ৰিয়েকশ্যন এনজাইমে কৰিব নোৱাৰে। দেন নেক্সট তোমাৰ আহিলে নন কম্পিটিটিভ ইনহিবিটৰ।
Non-competitive inhibitor তোমার কি হয়, a molecule bind to an enzyme somehow other than active site and reduce how effectively it works. So next one কি কৈছে, uncompetitive inhibitor. Uncompetitive inhibitor তোমার কি হয়, এটা enzyme আর substrate লগ লাগে, যেতিয়া এনজাইম সাবস্ট্রেট কমপ্লেক্স ফর্ম হৈ যায় তাৰপিছত তোমাৰ কি হয়, এটা ইনহিবিটৰ আহি পেলাই এক্টিভ সাইটৰ ওচৰত কোবাত আহি পেলাই লগ লাগি যায়। লগ লগোৱাৰ পিছত কি হয়, তোমাৰ এনজাইমৰ যোনটো ৰিয়েকশ্যন আছিলে, এনজাইমৰ ৰিয়েকশ্যনটো শ্ল' কৰি দিয়ে। মানে এনজাইমৰ যিমান ইফেক্টিভলি কাম কৰি আছিলে, ৰিয়েকশ্যনখিনি যিমান এফিচিয়েণ্ট হয় নৰ্মেলি, ইমানখিনি এফিচিয়েণ্টলি কামখিনি নহয়, ৰিয়েকশ্যনটো ইমান এফিচিয়েণ্ট নহয়। কিয় নহয়, কিয়নো তোমাৰ ইনহিবিটৰে ইয়াতে বাধা দি আছে তোমাৰ ৰিয়েকশ্যনটো কৰিবলৈ। দেন থাৰ্ড হ'ল তোমাৰ আনকম্পিটিটিভ ইনহিবিটৰ। আনকম্পিটিটিভ ইনহিবিটৰ কি হয়, দ্য ইনহিবিটৰ বাইণ্ড টু দি এনজাইম এণ্ড সাবষ্ট্ৰেট আফটাৰ দে হেভ বাউণ্ড টু ইচ আদাৰ ইন দ্য প্ৰডাক্ট লিভ দ্য এক্টিভ চাইট লেছ ইজিলি এণ্ড দ্য ৰিয়েকশ্যন ইজ শ্ল' ডাউন। তো ইয়াতে তোমাৰ কি কৈছে, তোমাৰ ইয়াতে এটা সাবষ্ট্ৰেট আৰু এনজাইম লগ লাগে, ক'ত লগ লাগিব, তোমাৰ এক্টিভ চাইটত লগ লাগিব। তাৰপিছত মই তোমালোকে আগতে কৈছিলো এনজাইমৰ আমাৰ আৰু এটা চাইড থাকে, সেইটো কি বুলি কয়, এলাষ্ট্ৰেটিক চাইড বুলি কয়। এলাষ্ট্ৰেটিক চাইডত আহি পেলাই তোমাৰ ইনহিবিটৰটো লগ লাগি যায়। এতিয়া কি হ'ব, তোমাৰ অলৰেডি তোমাৰ এনজাইম আৰু সাবষ্ট্ৰেটটো লগ লাগিলে, কেটালাইচিছ তোমাৰ ষ্টাৰ্ট হৈছে, তো ইয়াতো ৰিয়েকশ্যনখিনি তোমাৰ হৈ থাকিব, কিন্তু ৰিয়েকশ্যনখিনি তোমাৰ বহুত বেছি শ্ল' হ'ব। শ্ল' হোৱাৰ পিছত তোমাৰ প্ৰডাক্টটো ফৰ্ম হ'ব। প্ৰডাক্টটো ফৰ্ম হোৱাৰ পিছত যেতিয়ালৈকে তোমাৰ ইনহিবিটৰটো ইয়াতে লগ লাগি থাকে, তেতিয়ালৈকে এনজাইমৰ প্ৰডাক্টটো ৰিলিজ কৰিব পৰা কেপেবিলিটিটো নাথাকে। যদিও কিছুমান এনজাইমৰ থাকে, সেই এনজাইমখিনি কি হয়, বহুত বেছি এনাৰ্জি প্ৰয়োজন হয় আৰু ৰিয়েকশ্যনটো বহুত বেছি শ্ল' হৈ যায় আৰু প্ৰডাক্টটো ৰিলিজ কৰিবলৈ বহুত কষ্ট হয়। চ' নেক্সট তোমাৰ আহিছে ইৰিভাৰ্চিবল ইনহিবিশ্যন। ইৰিভাৰ্চিবল ইনহিবিশ্যনৰ কাৰণে তোমাৰ কি, এটা ইৰিভাৰ্চিবল ইনহিবিটৰৰ প্ৰয়োজন হয়। চ' এটা ইৰিভাৰ্চিবল ইনহিবিটৰ কি কৰিব, এড ইৰিভাৰ্চিবল ইনহিবিটৰ বাইণ্ড টু এন এনজাইম এণ্ড পাৰ্মানেণ্টলি ডি ইনএক্টিভেটেড। তো তোমাৰ ইয়াতে ইয়াতে তোমালোকে দেখিছাই এটা ইৰিভাৰ্চিবল ইনহিবিটৰ আছে। ইৰিভাৰ্চিবল ইনহিবিটৰ কি কৈছে, তোমাৰ এইটো এনজাইমৰ লগত লগ লাগিছে, এনজাইমৰ লগত লগ লগাৰ পিছত ইয়াতে দেখিছাই এনজাইমটো টোটেলি চেঞ্জ হৈ গৈছে, এনজাইমটো টোটেলি চেঞ্জ হৈ গৈছে, মানে এনজাইম ইনহিবিটৰটো তোমাৰ কি ক'লে, এনজাইমটো চেঞ্জ কৰি দিলে আৰু টোটেলি ইনএক্টিভেট কৰি দিলে। ইনএক্টিভেট মানে একো কাম কৰিব নোৱাৰা হৈ গ'ল এনজাইমটো তোমাৰ। এতিয়া কি হ'ব, তোমাৰ সাবষ্ট্ৰেটটো আহি পেলাই ইয়াতে লগ লাগিব নোৱাৰিব। যেতিয়ালৈকে সাবষ্ট্ৰেটটো লগ নালাগে, তেতিয়ালৈকে এনজাইমত একো ধৰণৰ ৰিয়েকশ্যন নহয়। আৰু ইয়াতে আৰু এটা মষ্ট ইম্পৰ্টেণ্ট কথা আছে কি, যেতিয়া ইৰিভাৰ্চিবল ইনহিবিটৰ আহি পেলাই ইয়াতে লগ লাগে, এনজাইমটো পাৰ্মানেণ্টলি ইনএক্টিভেট হৈ যায়, পাৰ্মানেণ্টলি কাম কৰিব নোৱাৰা হৈ যায়। এইটো আকৌ এইটো নিজৰ আগৰ ষ্টেটত আগৰ ঠাইত কেতিয়াও ঘূৰি আহিব নোৱাৰে, মিনছ এনজাইমটো তোমাৰ কেতিয়াও আকৌ ভাল হ'ব নোৱাৰে, কাম কৰিব নোৱাৰে। দেন মই কিছুমান তোমালোকৰ কাৰণে এক্সাম্পলছ লৈ আনিছো এনজাইমছৰ। চ' আমাৰ ডে টু ডে লাইফত বহুত বিভিন্ন ধৰণৰ এনজাইমছবোৰ ইউজ হোৱা হয়। ঘৰতে আমি টাইম টু টাইম বিভিন্ন ধৰণৰ এনজাইমছ ইউজ কৰি থাকোঁ, কিন্তু আমি ইমান মানে সেইবোৰ লগত আৱেয়াৰ নহওঁকৈ আমি এতিয়া এনজাইম ইউজ কৰি আছোঁ, এতিয়া কিবা বেলেগ ইউজ কৰি আছোঁ, বাট আমি নৰ্মেলি ইউজ কৰিয়ে থাকোঁ। চ' কমনলি ফুড ইণ্ডাষ্ট্ৰীত কিছুমান বহুত বিভিন্ন ধৰণৰ এনজাইম ইউজ হয়। তাৰ ভিতৰত বিয়াৰ ইণ্ডাষ্ট্ৰিজ, ৱাইন ইণ্ডাষ্ট্ৰি, চীজ ইণ্ডাষ্ট্ৰিজত কিছুমান এনজাইমছ ইউজ হয়। লাইক চীজ ইণ্ডাষ্ট্ৰিজ তোমাৰ ব্ৰেনিং বুলি কয়, যোনটো তোমাৰ এনজাইম চীজ বনাবলৈ প্ৰয়োজন হয়। আৰু মই তোমাৰ লাষ্ট ক্লাছত তোমালোকে সেইটোও কৈছিলোঁ কি, এনজাইমৰ ডেফিচিয়েঞ্চি হ'লে কিছুমান বেমাৰ হ'ব পাৰে, কিছুমান ডিচঅৰ্ডাৰ্ছ হ'ব পাৰে, কিছুমান জেনেটিক বেমাৰো হ'ব পাৰে। কেতিয়াবা এনজাইমখিনি তোমাৰ বডিত হোৱা নাই, আৰু এনজাইম আছে, থকা পিছতো এইখিনি ভালকৈ কাম কৰিব পাৰা নাই, তেতিয়া তুমি বিভিন্ন ধৰণৰ প্ৰব্লেম ফেচ কৰিব পাৰা ডিউ টু তোমাৰ কিছুমান বেমাৰৰ কাৰণে। চ' ইয়াতে মই কিছুমান এক্সাম্পলছ তোমালোকক কওঁ এনজাইমৰ। লাইক তোমাৰ এমাইলেজ, এমাইলেজে তোমাক কি কৰে, কাৰ্বহাইড্ৰেটক হজম কৰিবলৈ হেল্প কৰে। মানে কি কৰে, সিহঁতি কাৰ্বহাইড্ৰেট ডাইজেশ্যন কৰিব, কেনেকৈ ডাইজেশ্যন কৰিব, আমি জানো আমাৰ নৰ্মেল কাৰ্বহাইড্ৰেট কি হয়, তোমাৰ ষ্টাৰ্চ হয়, ষ্টাৰ্চখিনি কি কৰে, চুগাৰলৈ চেঞ্জ কৰি দিয়ে। দেন তোমাৰ পেপিন, পেপিন তোমাৰ নৰ্মেলি আমাৰ ভেজিটেবলছত ক'ত পোৱা যায়, আমি অমিতাত পোৱা যায়, অমিতা তোমাৰ, অমিতা মিনছ তোমাৰ পপেয়া, তোমাৰ পপেয়াত পোৱা যায়। চ' নৰ্মেলি আমি কি কৰোঁ, যেতিয়া মাংস বনোৱা হয় কেতিয়াবা আমি কি কৰোঁ, পাপায়া দি দিওঁ। পাপায়া দিলে কি হয় তোমাৰ, মানে অমিতাটো দিলে তোমাৰ কি হ'ব, তোমাৰ মাংসখিনি টেণ্ডাৰ হৈ যায়, মিনি মিনছ তোমাৰ চফ্ট হৈ যায়। তেতিয়া কি হ'ব, তোমাৰ
তোমাৰ যিমানখিনি প্ৰটিনছ আছিলে মাংসৰ ভিতৰত যিমানখিনি প্ৰটিনছ আছিলে প্ৰটিন বন্ডছখিনি আছিলে সেইখিনি কি কৰে তোমাৰ পেপিনে সহজত ভাঙি দিয়ে দেন তোমাৰ নেক্সট হৈছে ডিএনএ পলিমাৰেজ পলিমাৰেজৰ কথা তোমাক লগত মই লাষ্ট ভিডিঅ'টো কৈছিলোঁ পলিমাৰেজে তোমাৰ কি কৰে ডিএনএ কপিঙত হেল্প কৰে ডিএনএ কপিঙত পলিমাৰেজে তোমাৰ কি কৰে ডিএনএ পলিমাৰেজে তোমাৰ কি কৰে ডিএনএ কপিঙত হেল্প কৰে দেন তোমাৰ আছে লাইপেজ আ গ্ৰুপ অফ এনজাইম দেট হেল্পছ ডাইজেষ্ট ফেট ইন দি গট তোমাৰ লাইপেজ বিভিন্ন ধৰণৰ গ্ৰুপ অফ এনজাইম আছে বিভিন্ন ধৰণৰ এনজাইম লগ লাগি পেলাই লাইপেজ গ্ৰুপটো বনোৱা হয় তো ইয়াতে তোমাৰ কি কৰে লাইপেজে কি কৰে তোমাৰ ফেট ডাইজেষ্ট কৰে ফেট ডাইজেশ্যনত হেল্প কৰে দেন তোমাৰ মাল্টিজ মাল্টিজ কি হয় তোমাৰ এনেকুৱা এটা এনজাইম য'ত তোমাৰ ক'ত থাকে চালাইভাত থাকে আৰু সেইটো কি কৰে তোমাৰ মাল্টোজ চুগাৰটো ডাইজেষ্ট কৰে মাল্টোজ চুগাৰটো কিহলৈ চেঞ্জ কৰি দিয়ে তোমাৰ গ্লুক'জলৈ চেঞ্জ কৰি দিয়ে মাল্টোজ চুগাৰটো তোমাৰ ক'ত ক'ত থাকে পটেটোজ থাকে পেটেটো চৰি পটেটোজত থাকে পাস্তাত থাকে আৰু বিয়াৰত থাকে দেন নেক্সট তোমাৰ আহিছে ট্ৰিপচিন ট্ৰিপচিন তোমাৰ নৰ্মেলি কি কৰে প্ৰটিনটো ব্ৰেকডাউন কৰে কিহলৈ ব্ৰেকডাউন কৰে এমাইনো এচিডলৈ ব্ৰেকডাউন কৰি দিয়ে প্ৰটিনটো দেন লেকটেজ লেকটেজটো তোমাৰ কি হয় লেকটেজটো এটা এনেকুৱা এনজাইম যোনটো তোমাৰ কি ব্ৰেকডাউন কৰে তোমাৰ লেকটোজ ব্ৰেকডাউন কৰিব লেকটোজ ব্ৰেকডাউন কৰি পেলাই কি হলে চেঞ্জ কৰি দিয়ে তোমাৰ গ্লুক'জ আনে গেলেক্টলৈ গেলেক্টোজলৈ চেঞ্জ কৰি দিয়ে তোমাৰ লেকটোজ চুগাৰটো ক'ত প্ৰেজেণ্ট থাকে তোমাৰ নৰ্মেলি লেকটোজ চুগাৰটো মিল্কত প্ৰেজেণ্ট থাকে চ' থেংক ইউ ষ্টুডেণ্টছ কিবা ডাউট থাকিলে প্লিজ কমেণ্ট